আমি হয়তো নাজানো জবা ফুলৰ পৰা তৈয়াৰ কৰা এবিধ এণ্টি অক্সিডেণ্টযুক্ত চাহে আমাৰ শৰীৰৰ নানা ৰোগ প্ৰতিৰোধ কৰাৰ ক্ষমতা বঢ়ায়। জবা ফুল বহু প্ৰকাৰৰ আছে। ইয়াৰ ভিতৰত ৰঙা জবাটো বহু বেছি উপকাৰী। প্ৰাচীন কালৰ পৰাই আয়ুৰ্বেদিক ঔষধত ইয়াৰ প্ৰচলন চলি আহিছে। জবা ফুলৰ চাহ অসাধাৰণ এটি স্বাস্থ্যৰ পনীয়া হিচাপে গণ্য কৰা হয়। স্বাস্থ্যৰ লগতে ৰূপ চৰ্চাতো ইয়াৰ সমানে উপকাৰী। জবা ফুলত প্ৰচুৰ পৰিমাণে এণ্টিঅক্সিডেণ্ট, ভিটামিন চি তথা মিনাৰেল পোৱা যায়। নমস্কাৰ মৰমৰ বন্ধু-বান্ধৱীসকল, কি খবৰ? মই জেচমিন হেল্থ কেয়াৰ চেনেলটোলৈ পুনৰ স্বাগতম জনাই আকৌ নতুন এটি ভিডিঅ' লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। আশা কৰোঁ আপোনালোকে সঁহাৰি দিব। ফ্ৰেণ্ড, আজি জবা ফুলৰ পৰা এবিধ এণ্টি অক্সিডেণ্টযুক্ত হাৰ্বেল চাহ বা হিবিস্কাছ হাৰ্বেল টি কেনেকৈ প্ৰস্তুত কৰে আৰু এই চাহ সেৱন কৰিলে কি কি ৰোগৰ পৰাই আমি হাত সাৰি থাকিব পাৰোঁ, এই বিষয়ে আপোনালোকক অৱগত কৰাম। জবা ফুল চিনি নোপোৱা মানুহ হয়তো নোলাব। ইয়াৰ উপকাৰিতাৰ বিষয়েও কম বেছি পৰিমাণে সকলোৱে জানে, কিন্তু ইয়াৰ পৰাই যে এবিধ চাহ প্ৰস্তুত কৰি সেৱন কৰিলে আমাৰ শৰীৰৰ পৰাই নানা ৰোগ প্ৰতিৰোধ হয়, এই বিষয়ে হয়তো বহুতেই নাজানে। প্ৰাচীন কালৰ পৰাই জবা ফুল আয়ুৰ্বেদিক ঔষধত ব্যৱহৃত হৈ আহিছে। চুলিৰ বিভিন্ন সমস্যাৰ বাবেও ই অতি উপকাৰী। প্ৰায় মানুহে ইয়াৰ ফুল আৰু পাত পিচি চুলিত লগায় আৰু এই ফুলজোপাৰ শিপাৰ পৰা পাতলৈকে মানে গোটেই গছজোপাৰে অসাধাৰণ গুণ আছে। গছজোপা দেখাত তেনেই সাধাৰণ যেন লাগে, নহয়নে ফ্ৰেণ্ড? আহক এই চাহ পান কৰিলে কি কি ৰোগৰ পৰা উপশম পাব পাৰি জানিবৰ বাবে ভিডিঅ'টিৰ মাজলৈ যাওঁ। জবা ফুলৰ চাহ অসাধাৰণ এটি স্বাস্থ্যৰ পনীয়া হিচাপে গণ্য কৰিব পাৰি। জবা ফুলত প্ৰচুৰ পৰিমাণে এণ্টিঅক্সিডেণ্ট, ভিটামিন চি তথা মিনাৰেল পোৱা যায়। তাৰোপৰি ইয়াত ওমেগা-3 ফেটি এচিড আৰু আলফা হাইড্ৰক্সি এচিড পোৱা যায়, যি উজ্জ্বল তথা সুস্থ ছালৰ বাবে একদম পাৰফেক্ট। নিয়মিত এই চাহ সেৱন কৰিলে ছালৰ যিকোনো সমস্যা দূৰ হয়। লগতে এই চাহত সকলো ভিটামিনেই পোৱা যায়। এতিয়া আহিছোঁ মেইন পইণ্টকেইটালৈ। ১ নম্বৰ, উচ্চ ৰক্তচাপ কমায় বা হাই ব্লাড প্ৰেছাৰ কমায়। আজিকালি উচ্চ ৰক্তচাপ প্ৰায় ঘৰে ঘৰে বুলি ক'ব পাৰি। এই চাহ যদি আপোনালোকে নিয়মিত সেৱন কৰে, তেনেহ'লে এই উচ্চ ৰক্তচাপ বা হাই ব্লাড প্ৰেছাৰৰ পৰা আপোনালোকে হাত সাৰি থাকিব পাৰিব। ২ নম্বৰ, ডায়েবেটিছ বা মধুমেহ ৰোগ উপশম কৰাত সহায় কৰে। ডায়েবেটিছ ৰোগীয়ে এমাহ এই চাহ সেৱন কৰি চাওক, দেখিব আপোনাৰ ৰোগটো লাহে লাহে কমি আহিছে। আমাৰ দৈনন্দিন জীৱনত কিছুমান খোৱা খাদ্যৰ বাবে আমাৰ বহু ৰোগ হয়, গতিকে আমি খোৱা খাদ্যাভ্যাসৰ ওপৰত গুৰুত্ব দিব লাগে। আৰু আমাৰ কিছুমান এনেকুৱা বেমাৰ থাকে যে আমি ওচৰতে পোৱা কিছুমান বন দৰৱৰ দ্বাৰা কিছুমান বেমাৰ উপশম কৰিব পাৰোঁ। এতিয়া আহিছোঁ ৩ নম্বৰলৈ। মেদবহুলতা বা চৰ্বি কমোৱাত সহায় কৰে এই চাহ সেৱন কৰিলে। আজিকালি মেদবহুলতাটো কমন বেমাৰ। মেদবহুলতাৰ ফলতে আমাৰ শৰীৰত বেলেগ ৰোগ যেনে উচ্চ ৰক্তচাপ, ডায়েবেটিছ বা ফেটি লিভাৰ আৰু অন্যান্য আনুষংগিক বেমাৰসমূহ হোৱা দেখা যায়। গতিকে এই চাহ যদি আমি নিয়মিত সেৱন কৰোঁ, তেনেহ'লে এই মেদবহুলতাৰ পৰাও হাত সাৰি থাকিব পাৰোঁ। ৪ নম্বৰ আহিছোঁ লিভাৰ বা যকৃত ভালে ৰাখে। লিভাৰৰ যিকোনো সমস্যাই নহওক, যেনেকুৱা লিভাৰ চিৰাচিছ বা ফেটি লিভাৰ বা লিভাৰৰ আন আনুষংগিক বেমাৰসমূহ, এই সকলো বেমাৰ উপশম কৰাত এই হিবিস্কাছ হাৰ্বেল টিয়ে বহুত সহায় কৰে। আপোনালোকে সেৱন কৰি চাওক আৰু ইয়াৰ উপকাৰ আপোনালোকে নিজে নিজেই অনুমান কৰিব পাৰিব। ৫ নম্বৰ আহিছোঁ স্ত্ৰী হৰম'নসমূহ নিয়ন্ত্ৰণ কৰে। আমাৰ মহিলাৰ এই হৰম'নেল প্ৰব্লেমৰ কাৰণে মহিলাৰ মাহেকীয়া সময়ত বহুত প্ৰব্লেম দেখা যায়, যেনে মাহেকীয়া সময়ত বা ঋতুস্ৰাৱৰ সময়ত পেটৰ বিষ হয়, বেছিকৈ কিছুমানৰ ৰক্তক্ষৰণ হোৱা যায় বা মাহেকীয়াটো আমাৰ সময়মতে নহয়, কিছুমানৰ 15 দিনৰ মূৰত হয় বা কিছুমানৰ 2-3 মাহৰ
মাহমানলৈকে নহয়, বা কিছুমানৰ মাহেকীয়া সময়ত গাটো অলস বা বমি বমি লাগে। এই গোটেই সমস্যাবিলাক এই চাহ যদি আপোনালোকে নিয়মিত সেৱন কৰে তেনেহ'লে এই সকলো সমস্যাৰ পৰাই উপশম পাব। মাহেকীয়া প্ৰব্লেম যদি আপোনালোকৰ থাকে তেনেহ'লে এই চাহ আপোনালোকে ৰাতিপুৱা খালী পেটত পান কৰিব লাগিব। খালী পেটত পান কৰিলে এই বেমাৰত সুফল পোৱা যায়। এতিয়া আহিছোঁ 6 নম্বৰলৈ। 6 নম্বৰ হৈছে কলেষ্টৰেল নিয়ন্ত্ৰণ কৰাত সহায় কৰে। আমি যদি এই চাহ নিয়মিত সেৱন কৰোঁ তেনেহ'লে আমাৰ শৰীৰত যি তেজত চৰ্বি জমা হৈ কলেষ্টৰেল বেমাৰ হয়, সেই কলেষ্টৰেল বেমাৰ এই চাহ নিয়মিত সেৱন কৰিলে তেজত যি আমাৰ চৰ্বি জমা হয়, এই তেজৰ চৰ্বিবিলাক লাহে লাহে কমাই কলেষ্ট্ৰল নিয়ন্ত্ৰণ কৰাত সহায় কৰে। এতিয়া 7 নম্বৰ। ইয়াত যিহেতু এণ্টিঅক্সিডেণ্ট বহু পৰিমাণে পোৱা যায়, গতিকে আমাৰ যে ঘনে ঘনে জ্বৰ, চৰ্দি, কাহ, মূৰৰ বিষ এইবিলাক বেমাৰ সঘনাই হৈ থাকে, এই চাহ যদি আপুনি নিয়মিত সেৱন কৰে তেনেহ'লে এই সকলো বেমাৰৰ পৰাই আপুনি বাচি থাকিব পাৰিব, কাৰণ ইয়াত এণ্টিঅক্সিডেণ্ট বহু পৰিমাণে থাকে। 8 নম্বৰ আহিছোঁ কোষ্ঠকাঠিন্যৰ সমস্যাটো এই চাহে বহুত উপকাৰ সাধে। কিছুমানৰ শৌচ কৰাৰ সময়ত যে কষ্ট হয় বা শৌচবিলাক টান হয়, এইবিলাক বেমাৰতো এই চাহ যদি আপুনি নিয়মিত সেৱন কৰে তেনেহ'লে এই বেমাৰৰ পৰা আপোনালোকে হাত সাৰি থাকিব পাৰিব। 9 নম্বৰ। এই চাহ সেৱন কৰিলে আমাৰ যে শৰীৰত কিছুমান বেমাৰৰ কাৰণে যিটো আমাৰ দুৰাৰোগ্য ৰোগ বুলি কোৱা হয়, মানে কেঞ্চাৰ, এই কেঞ্চাৰ ৰোগৰ প্ৰতিষেধক হিচাপে খুব ভাল কাম কৰে। আপোনালোকে চাওকচোন, গছডাল দেখাত তেনে সাধাৰণ যেন লাগে, কিন্তু ইয়াৰ উপকাৰ কিমান বেছি। এনেকুৱা ওচৰতে পোৱা কিছুমান গছ গছনি আমাৰ কিমান বেমাৰত উপকাৰ সাধে, কিন্তু আমি এই বিষয়ে বহুতেই জ্ঞাত নহয়। এতিয়া আহিছোঁ এই চাহ কোনে কোনে সেৱন কৰিব নালাগে। গৰ্ভৱতী মহিলা তথা প্ৰসূতি স্ত্ৰীয়ে, নিম্ন ৰক্তচাপ থকা লোকসকল, এলাৰ্জিত ভুগি থকা লোকসকলে আৰু সৰু সৰু ল'ৰা ছোৱালীয়ে এই চাহ সেৱন কৰিব নালাগে। এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষতে থকা বেল আইকনটো টিপি দিব, যাতে ভিডিঅ'সমূহ আপোনালোকে আগতীয়াকৈ পায়, আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। এতিয়া আহক পাকঘৰলৈ যাওঁ, এই চাহটো কেনেকৈ প্ৰস্তুত কৰি দেখুৱাওঁ। এয়া মই ৰঙা জবা লৈছোঁ 4 পাহ, এটা বাটিত পৰিষ্কাৰ পানী লৈছোঁ। এতিয়া মই ফুলখিনিৰ এই মাজৰ যে ঠাৰিডাল থাকে সেইডাল ছিঙি লৈ মই পানীত অকণমান সময় তিয়াই থ'ম, যাতে ফুলত লাগি থকা ধূলি মাকতিখিনি আঁতৰি যায়। এতিয়া মই পাকঘৰলৈ আহিছোঁ। পাকঘৰত এতিয়া চচপেন তুলি দিছোঁ। ইয়াত ডাঙৰ কাপেৰে 1 কাপ পানী দিম আৰু এটুকুৰা সৰু ডালচেনি দি দিলোঁ। আপোনালোকে সোৱাদ মতে লং, ইলাচি দি দিব পাৰে, কোনো অসুবিধা নাই। এইটো নিদিলেও হয়, সোৱাদ লাগিবৰ কাৰণে পানীখিনি দি দিছোঁ। এতিয়া মই এইখিনি 5 মিনিট সময় উতলিব দিম, যাতে ডালচেনিৰ কালাৰটো পানীখিনিত ধুনীয়াকৈ আহি যায়। এয়া মই ফুলৰ ঠাৰিখিনি ধুনীয়াকৈ ছিঙি ল'লোঁ। এয়া পানীখিনি উতলোৱা হৈ গ'ল। এতিয়া মই ইয়াত ফুলখিনি দি দিলোঁ, যাতে ফুলখিনি ধুনীয়াকৈ পমি যায়। তেতিয়ালৈকে মই চামুচেৰে লৰাই দিছোঁ। এতিয়া মই 5 মিনিটৰ কাৰণে ঢাকনি লগাই দিম, যাতে তাৰ কালাৰটো ধুনীয়া হৈ উঠে। এয়া লগোৱা হৈ গ'ল। এতিয়া মই চামুচ এখনেৰে ফুলখিনি ধুনীয়াকৈ পিটিকি দিম, যাতে ইয়াৰ পৰাই যিখিনি কালাৰটো ধুনীয়াকৈ আহি যায়। এয়া দেখিছে কালাৰটো কিমান ধুনীয়া হৈছে। আপোনালোকেও এনেকৈ এবাৰ বনাই খাই চাব, ইয়াৰ সোৱাদটো বহুত ভাল লাগে। এয়া মই এতিয়া কাপত এখন চেকনিৰে চেকি লৈছোঁ। দেখিছে চেকা হৈ গ'ল। এতিয়া মই ইয়াত দি দিম অকণমান লেবুৰ ৰস আৰু এচামুচ মৌ। লেবুৰ ৰস আৰু মৌটো দিলে খাবলৈ সোৱাদ ধুনীয়া হয় আৰু কালাৰটো ধুনীয়া হৈ উঠে চাহখিনিৰ। এয়া মই লেবু দি দিলোঁ। যিবিলাকৰ ডায়েবেটিছ ৰোগ আছে তেওঁলোকে ডায়েবেটিছ ৰোগীয়ে এই মৌ নিদিব, কাৰণ তেওঁলোকৰ কাৰণে মিঠাটো ভাল নহয়। এয়া দেখিছে কালাৰটো কিমান ধুনীয়া হৈছে। এতিয়া মই এটা গিলাচত বাকি লৈ ইয়াৰ কালাৰটো কিমান ধুনীয়া হৈছে দেখুৱাইছোঁ। দেখিছে কালাৰটো কিমান ধুনীয়া হৈছে। এতিয়া মই ধুনীয়াকৈ চাহখিনি পান কৰি দেখুৱাই দিম। আপোনালোকেও এনেকৈ এবাৰ বনাই খাই চাবচোন, দেখিব আপোনালোকৰ শৰীৰৰ পৰাই বহুত বেমাৰ নাইকিয়া হৈছে আৰু গাটো বহুত শক্তি পোৱা যেন লাগে। দেখিছে। ঠিক আছে মৰমৰ বন্ধু বান্ধৱীসকল, মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ একেবাৰে নাপাহৰিব। মই আকৌ আপোনালোকৰ মাজত এনেকুৱা উপকাৰত অহা ভিডিঅ' কিছুমান লৈ আহিম। আজিলৈ ইমানতে আপোনালোকৰ পৰা বিদায় মাগিম। আকৌ নতুন এটি ভিডিঅ' লৈ